সিদিনাখনি আমি ৰাস্তাত নি দমেৰে ওলাই যাব পাৰিম মাছ ৰাতি ছোৱালী হৈ, সেইদিনাখনি ক'ম যে আমি সম্পূৰ্ণৰূপে স্বাধীন বুলি। স্বাধীন হৈছোঁ আমি সাজ পোছাকেদি, কিন্তু আমি এতিয়াও চিন্তাৰ পৰা স্বাধীন হোৱা নাই। ড্ৰেছ পাতিৰ ক্ষেত্ৰতো কিছু ক্ষেত্ৰত স্বাধীন হোৱা নাই, যি মন যায় পিন্ধিব নোৱাৰোঁ। কথাত ক'বলৈ গ'লে আচলতে আমি স্বাধীন হৈছোঁ আৰু স্বাধীন হোৱাও নাই। স্বাধীন হৈছোঁ আমি সাজ পোছাকেদি, কিন্তু আমি এতিয়াও চিন্তাৰ পৰা স্বাধীন হোৱা নাই। সাজ পোছাকেদি আমি আধুনিক হৈ পৰিছোঁ, কিন্তু চিন্তা এতিয়াও আমাৰ সেই পৰাধীনে হৈ আছে, যাৰ কাৰণে এতিয়াও ডাইনী হত্যা বা ক'ৰবাত ধৰ্ষণ বা ক'ৰবাত অন্ধবিশ্বাসৰ ফলত বা ক'ৰবাত ধৰ্ষণ, এনে বিভিন্ন ধৰণৰ কথাত এতিয়াও মানে কি হয় নিৰ্যাতন বা তেনেকুৱা ধৰণৰ সমস্যাৰ সৃষ্টি হৈ আছে। গতিকে আমি স্বাধীন হৈছোঁ, কিন্তু আমি স্বাধীন হৈছোঁ সাজ পোছাকেদিহে, কিন্তু এতিয়া আমাৰ চিন্তাৰ পৰা স্বাধীন হ'বলৈ বহুত বাকী আছে। একেবাৰে আমি সঁচা কথা ক'বলৈ স্বাধীন হোৱা নাই বুলি ক'ব লাগিব। বহুত ক্ষেত্ৰত হৈছোঁ, কিন্তু আমাৰ মানসিকতা এতিয়াও স্বাধীন হোৱা নাই। যিদিনাখনি আমি ৰাস্তাত নি দমেৰে ওলাই যাব পাৰিম মাছ ৰাতি ছোৱালী হৈ, সেইদিনাখনি ক'ম যে আমি সম্পূৰ্ণৰূপে স্বাধীন বুলি। মানে যিহেতু আমি এতিয়া কি হয় মানুহৰ মানসিকতাটোৰ কথা কৈছোঁ, মানসিকতাটো যদি আপুনি যে ভাল কৰে সেই তেতিয়াহে আমি ক'ব পাৰিম যে হেৰি কি কয় ওলাই কি বুলি ক'ব। এতিয়া মই কথাটো ক'ব স্পষ্টকৈ ক'ব নাজানিছোঁ যে স্বাধীনতাৰ ক্ষেত্ৰত মানে মানুহজন আমি যদি ক'ৰবাত এতিয়াও নিজ একদম কোনো একো নকৰাকৈ যে দমত যাব পাৰোঁ সেইটোৱে স্বাধীন বুলি বুজোঁ। এতিয়া আমি প্ৰত্যেক বছৰে যে স্বাধীনতা দিৱসত আমি ঘৰৰ পৰা ওলাব নিবিচাৰোঁ বা আমাক মা দেউতাই হওক এনেকৈ আমাক ওলাবলৈ বাধাক দিয়ে যে ক'ৰবাত কিবা অঘটন ঘটিব বা বম ব্লাষ্ট হ'ব, সেইটো ভয়ত ওলাব নিদিয়ে। কিন্তু সেনেকৈ বহুত ল'ৰা উঠি অহা প্ৰজন্মই হয়তো গমো নাপায় যে এইটো দিনত কি কৰে, আচলতে উদযাপন কি কৰে, বহুতে ঘৰতে থাকে। আমি কিছু ক্ষেত্ৰত স্বাধীন হৈছোঁ, কিছু ক্ষেত্ৰত হোৱা নাই। যেনেকৈ ধৰক আমি ধৰক ছোৱালীবোৰৰ ক্ষেত্ৰত কৈছোঁ, বহুতে আমি ৰাতি ক'ৰবাৰ কামৰ পৰা আহিলে সেইটো ক্ষেত্ৰত আমি স্বাধীন হোৱা নাই ভালকৈ। কিছুমান জেগাত বহুত মানুহে অলপ বেলেগ দৃষ্টিৰে ভাবে চাই ক'ৰ পৰা আহিছে বা কি কথা। আমি বহুত বহুত প্ৰব্লেমৰ সমস্যাৰ সন্মুখীন হওঁ আৰু সেইটো ক্ষেত্ৰত আমি স্বাধীন হোৱা নাই। আৰু ড্ৰেছ পাতিৰ ক্ষেত্ৰতো কিছু ক্ষেত্ৰত স্বাধীন হোৱা নাই, যি মন যায় পিন্ধিব নোৱাৰোঁ, বাহিৰত ওলাব নোৱাৰোঁ, সেইটোৱে। আৰু কিছু ক্ষেত্ৰত স্বাধীন হৈছোঁ বাৰু, সম্পূৰ্ণভাৱে স্বাধীন হোৱা বুলিয়ে ক'ম আমি আমাৰ যুৱ প্ৰজন্ম হিচাপে। আৰু কিন্তু কিছু ক্ষেত্ৰত স্বাধীনতা পোৱা নাই যেনো লাগে। আমি বাক স্বাধীনতা কিন্তু এতিয়ালৈ পোৱা নাই। আমি যদি আজি নিউজবোৰত আমি দেখা পাওঁ, কথা ক'বলৈ যাওঁতে বা কিবা মন্তব্য দিবলৈ যাওঁতে যিটো মানে চৰকাৰ পক্ষৰ পৰা যিটো মানে হেঁচা দিয়া হয়, সেইবোৰ আমি দেখি সঁচাকৈ দুখ লাগিছে। আৰু এটা কথাই ক'ম, স্বাধীন কিন্তু হৈছে। কথাত ক'বলৈ গ'লে আচলতে আমি স্বাধীন হৈছোঁ আৰু স্বাধীন হোৱাও নাই। স্বাধীন হৈছোঁ আমি সাজ পোছাকেদি, কিন্তু আমি এতিয়াও চিন্তাৰ পৰা স্বাধীন হোৱা নাই।